মৰমৰ ছাত্ৰীসকল, পঞ্চম শ্ৰেণী গণিতৰ গুণিতক আৰু উৎপাদক নামৰ পাঠটিৰ প্ৰথম খণ্ডটিৰ ভিডিঅ'ত আমি উৎপাদক আৰু গুণিতক কেনেকৈ উলিয়ায় সেই বিষয়ে শিকিছিলোঁ। আজি আমি দ্বিতীয় খণ্ডত সাধাৰণ গুণিতকৰ বিষয়ে শিকিম। তোমালোকে সকলোৱে নিজৰ কিতাপখন উলিয়াই দিবা। ছাত্ৰীসকল, সাধাৰণ গুণিতক উলিয়াবলৈ হ'লে আমি যিকোনো দুটা বা তিনিটা সংখ্যা ল'ব লাগিব। সেই দুটা বা তিনিটা সংখ্যাৰ পৰাহে আমি সাধাৰণ গুণিতক উলিয়াব পাৰিম। মই চোৱা দুই আৰু তিনি সংখ্যা দুটা বৰ্ডত লিখি থৈছোঁ। প্ৰথমতে আমি দুই আৰু তিনিৰ গুণিতকসমূহ উলিয়াই লওঁ, তাৰ পাছতে আমি সাধাৰণ গুণিতক বাছিব পাৰিম। চোৱাচোন তোমালোকে বৰ্ডলৈ, দুইৰ গুণিতকসমূহ উলিয়াবলৈ দুই এগুণে দুই, চাৰি ছয় আঠ দহ বাৰ চৈধ্য ষোল্ল ওঠৰলৈকে লিখিছোঁ বাৰু। এইবাৰ তিনিৰ গুণিতকসমূহ উলিয়াই যাওঁ। তিনি এগুণে তিনি, তাৰপিছত দুগুণে ছয়, ন বাৰ পোন্ধৰ ওঠৰ একৈছ চৌব্বিছ। দেখা পাইছা তোমালোকে, মই দুই গুণিতকসমূহ উলিয়ালো আৰু তিনিৰ গুণিতকসমূহ উলিয়ালো। এতিয়া আমি কি কৰিব লাগিব, কোনবোৰ সংখ্যা আমি দুইটো পাম আৰু তিনিটো পাম সেই সংখ্যাবোৰ আমি প্ৰথমতে বাছি উলিয়াম। এতিয়া চোৱাচোন, আমি দেখা পাইছোঁ যে প্ৰথমতে ছয় সংখ্যাটো দুইৰ গুণিতক হিচাপেও আছে আৰু তিনিৰ গুণিতক হিচাপেও আছে। আকৌ যদি আমি চাবলৈ যাওঁ, বাৰ সংখ্যাটো দুইৰ গুণিতক হিচাপে আছে, আকৌ তিনিৰ গুণিতক হিচাপেও আছে। আকৌ দেখা পাইছোঁ আমি ওঠৰ, ওঠৰ সংখ্যাটো দুইৰ গুণিতক হিচাপে আছে, তিনিৰ গুণিতক হিচাপেও আছে। তাৰমানে আমি বুজিম যে এই ছয় বাৰ ওঠৰ হ'ল দুই আৰু তিনিৰ সাধাৰণ গুণিতক। তলত আমি লিখি দিব পাৰোঁ, দুই আৰু তিনিৰ সাধাৰণ গুণিতক হ'ব ছয় বাৰ ওঠৰ, ছয় বাৰ ওঠৰ, এইকেইটা হ'ল দুই আৰু তিনিৰ সাধাৰণ গুণিতক। আমি যদি গুণিতক যদি আৰু বঢ়াই যাওঁ, তেন্তে দুই আৰু তিনিৰ গুণিতক আৰু ওলাই আহিব। আমি প্ৰথম তিনিটাহে লিখিছোঁ। এইবাৰ আমি আৰু এটা কৰি চাওঁ আহা। এইবাৰ মই বৰ্ডত তিনি আৰু চাৰি এই দুইটা সংখ্যা পাতি থৈছোঁ। প্ৰথমতে আমি ইয়াৰ গুণিতককেইটা উলিয়াই লওঁ। তিনি এগুণ তিনি, তিনি দুগুণ ছয়, তিনি তিনিগুণ ন, তিনি চাৰিগুণ বাৰ, তিনি পাঁচগুণ পোন্ধৰ, তিনি ছয়গুণ ওঠৰ, তিনি সাতগুণ একৈছ, তিনি আঠগুণ চৌব্বিছ, তিনি নগুণ সাতাইছ, ইয়াৰলৈকে গুণ হিচাপে ইয়াৰলৈকে লিখি দিছোঁ। এইবাৰ চাৰি গুণিত উলিয়াওঁ, এইডোখৰলৈকে লিখি দিছোঁ। এতিয়া আমি ঠিক সেই আগৰ দৰেই কোনবোৰ সংখ্যা তিনিটো আছে আৰু চাৰিটো আছে, মানে কোনবোৰ সংখ্যা তিনিৰ গুণিতকো হয় আৰু চাৰিৰ গুণিতকো হয়, আমি সেইবিলাক বাছি উলিয়াম। এতিয়া দেখা পাইছোঁ যে মই প্ৰথমতে বাৰ, বাৰটো তিনিৰ গুণিতক হিচাপেও আছে আৰু চাৰিৰ গুণিতক হিচাপেও আছে। আকৌ যদি আমি বিচাৰি চাওঁ, দেখা পাইছোঁ যে আমি চৌব্বিছ, চৌব্বিছ সংখ্যাটো তিনিৰ গুণিতক হিচাপেও আছে, চাৰিৰ গুণিতক হিচাপেও আছে। তাৰমানে তিনি আৰু চাৰিৰ সাধাৰণ গুণিতক হ'ব বাৰ আৰু চৌব্বিছ। আমি লিখিম এতিয়া তিনি আৰু চাৰিৰ সাধাৰণ গুণিতক বাৰ চৌব্বিছ। এনেদৰে আমি সাধাৰণ গুণিতক উলিয়াব পাৰোঁ। বাৰু ছাত্ৰ ছাত্ৰীসকল, এতিয়া তোমালোকে 53 নম্বৰ পৃষ্ঠালৈ মন কৰাচোন। তাত আমাক কৰিবলৈ কাৰ্য এটা দিছে। লিখা আছে, তলৰ সংখ্যা জালিখন চোৱা আৰু প্ৰশ্নসমূহৰ উত্তৰ দিয়া। একৰ পৰা এশলৈ লিখা আছে, নহয় জানো? আৰু তলত কেইটামান প্ৰশ্ন দিয়া আছে। চাৰিৰ গুণিতকৰ ঘৰবোৰত সেউজীয়া ৰং কৰা, ছয়ৰ গুণিতকৰ ঘৰবোৰত ৰঙা ৰং কৰা,
দহৰ গুণিতকৰ ঘৰবোৰত হালধীয়া ৰং কৰা। আমি প্ৰথমতে চাৰিৰ গুণিতকৰ ঘৰবোৰত সেউজীয়া ৰং কৰি চাওঁ। আহাচোন, আমিতো গুণিতক কেনেকৈ উলিয়াব লাগে জানোৱেই। প্ৰথমতে আমি চাৰি এগুণ চাৰি, চাৰি দুগুণ আঠ, চাৰি তিনিগুণ বাৰ, চাৰি চাৰিগুণ ষোল্ল, চাৰি পাঁচগুণ বিছ, চাৰি ছয়গুণ চৌব্বিছ, চাৰি সাতগুণ আঠাইছ, চাৰি আঠগুণ বত্ৰিছ, চাৰি নগুণ ছয়ত্ৰিছ, চাৰি দহগুণ চল্লিছ। তোমালোকে এটা কথা মন কৰিবা, তোমালোকে নেওঁতা যিমান ডোখৰলৈকে মাতিব পাৰা সিমান ডোখৰ নেওঁতাৰ সহায়ত গুণিতক উলিয়াই যাবা। তাৰ পাছত তোমালোকে চাৰিঘৰ চাৰিঘৰকৈ জঁপিয়াই গ'লেও হ'ব। গম পাইছা নহয়, চাৰিঘৰ যদি জঁপিয়াই যোৱা চৌৰাল্লিছ হ'বগৈ, তাৰপাছত আঠচল্লিছ, তাৰপাছত বাৱন, তাৰপাছত ছাপন্ন, তাৰপাছত ষাঠি, তাৰপাছত চৌষষ্ঠি, তাৰপাছত আঠষষ্ঠি, তাৰপাছত বাসত্তৰ, তাৰপাছত ছয়সত্তৰ, তাৰপাছত আশী, তাৰপাছত চৌৰাশী, তাৰপাছত অষ্টাশী, তাৰপাছত বিৰানব্বৈ, তাৰপাছত ছিয়ানব্বৈ, তাৰপাছত এশ। আমি এইসমূহ চাৰিৰ গুণিতক হিচাপে পালোঁ। এইবাৰ আমি ছয়ৰ গুণিতক ঘৰবোৰত ৰঙা ৰং কৰিবলৈ দিছে। আহাচোন আমি কৰোঁ। প্ৰথমতে আমি যিমান ডোখৰ পাৰোঁ নেওঁতা মাতি যাম। ছয় গুণে ছয়, ছয় দুগুণ বাৰ, ছয় তিনিগুণ ওঠৰ, ছয় চাৰিগুণ চৌব্বিছ, ছয় পাঁচগুণ ত্ৰিছ, ছয় ছয়গুণ ছয়ত্ৰিছ, ছয় সাতগুণ বিয়াল্লিছ, ছয় আঠগুণ আঠচল্লিছ, ছয় নগুণ চৌৱন, ছয় দুগুণ ষাঠি, তাৰপাছত ছয়ষষ্ঠি, তাৰপাছত বাসত্তৰ, তাৰপাছত আঠসত্তৰ, তাৰপাছত চৌৰাশী, তাৰপাছত নব্বৈ, তাৰপাছত ছিয়ানব্বৈ। চি নম্বৰটোত কৈছে দহৰ গুণিতকৰ ঘৰবোৰত হালধীয়া ৰং কৰা। আমি কি কৰিম? দহৰ গুণিতক কোনবোৰ জানানে? এই দহ, বিছ, ত্ৰিছ, চল্লিছ, পঞ্চাছ, ষাঠি, সত্তৰ, আশী, নব্বৈ, এশ, এইবিলাকেই হ'ল দহৰ গুণিতক। মানে দহ এগুণে দহ, দহ দুগুণ বিছ, দহ তিনিগুণ ত্ৰিছ, দহ চাৰিগুণ চল্লিছ, দহ পাঁচগুণ পঞ্চাছ, দহ ছয়গুণ ষাঠি, দহ সাতগুণ সত্তৰ, দহ আঠগুণ আশী, দহ নগুণ নব্বৈ, দহ দুগুণ এশ, এইবিলাক হ'ল দহৰ গুণিতক। ডি নম্বৰত তোমালোকক কৈছে সেউজীয়া আৰু ৰঙা কোনকেইটা ঘৰত একেলগে পৰিছে, সংখ্যাকেইটা লিখা। এই সংখ্যাকেইটা হৈছে চাৰি আৰু ছয়ৰ সাধাৰণ গুণিতক। এতিয়া চাওঁ, আহাচোন, সেউজীয়া আৰু ৰঙা কোনকেইটা ঘৰত একেলগে পৰিছে। আমি দেখা পাইছোঁ যে বাৰ, চৌব্বিছ, ছয়ত্ৰিছ, আঠচল্লিছ, ষাঠি, বাসত্তৰ, চৌৰাশী, ছিয়ানব্বৈ, এই সংখ্যাকেইটা থকা ঘৰত সেউজীয়া আৰু ৰঙা ৰং একেলগে পৰিছে, নহয় জানো? এই সংখ্যাকেইটা তোমালোকে লিখি ল'বা দেই। তাৰমানে এই সংখ্যাকেইটাই হৈছে চাৰি আৰু ছয়ৰ সাধাৰণ গুণিতক। ই আৰু এফ, এই দুইটা মই তোমালোকক গৃহকৰ্ম হিচাপে দিছোঁ। এফ নম্বৰত কি কৈছে অলপ বুজি লোৱাচোন। তাত তোমালোকক কৈছে চাৰি আৰু পাঁচৰ সাধাৰণ গুণিতকবোৰৰ ভিতৰত আটাইতকৈ সৰু গুণিতকটো কি সুধিছে। তাৰমানে তোমালোকে চাৰি আৰু পাঁচৰ সাধাৰণ গুণিতকবোৰ লিখোঁতে প্ৰথমতে যিটো সংখ্যা সাধাৰণ গুণিতক হিচাপে পাবা সেইটোৱেই হ'ব আটাইতকৈ সৰু গুণিতক। ছাত্ৰ ছাত্ৰীসকল, আজিৰ ক্লাছ ইমানতে শেষ হ'ল। নতুন পাঠ এটালৈ মই তোমালোকৰ ওচৰলৈ পুনৰ আহিম। ধন্যবাদ।